পুরা ফটো মারাত ব্যস্ত। বাবা ভাল লাগিছে, পিছফালে মাইনা বহি আছে, নিজকে দেখুৱা। আজি আমি যাব ওলালোঁ টংলা, আৰু আপোনালোকে ভাবিছে চাগে টংলাত মোৰ কোন আছে, কাৰণ টংলাততো মিচিং মানুহ তেনেকৈ নাই। পেহী ৰাভাৰ লগত বিয়া হৈছে আৰু পেহী টংলাত বিয়া হৈছে। এনেই পেহীহঁতে মঙলদৈত থাকে, আজি পেহীহঁতৰ গাঁৱৰ ঘৰত যাওঁ বিহু খাব। মাইনা কোনোবা চিনাকি আছে নেকি টংলাত? বহুত চিনাকি আছে মোৰ টংলাত, তাতে আলহী চালহী খাই আহিম আৰু টংলাত। বহুত আছে, পেহী ওলাইছে, আমাৰ ওলোৱা হৈ গ'ল বাৰু। বেগ এটা লৈ লওঁ নেকি? নালাগে ন, মেকআপ চেকআপ হৈ গ'ল নেকি? মেকআপ দেব আমি এতিয়া টংলাত যাম। টংলা আমাৰ নিজৰ ঘৰ হয়, আমি কি হয় শ্বশুৰালী, শ্বশুৰাল শ্বশুৰাল হয়। তাতে আমি গোটেইকেইজনী যাওঁ, কিন্তু ছোৱালী বিহু নাচিব যাব বঙাইগাঁৱত। তাত যিজন নাযায়, মই মেইনা তুতুলি আৰু ইফালে মাইনাই মোক কলা ফুট লগাই দিছে। ডিগ্ৰী পঢ়ি থাকোঁতে পুৰা ফুট চুট লগাইছিল, তেতিয়া চুইজাৰ পিন্ধিব দিয়ে যাওঁ আমাৰ হোষ্টেলত। বহুত দিনৰ মূৰত আজি এয়া কলা ফুট লগাইছে, আগতে বহুত লগাইছিলোঁ কিন্তু বহুত বছৰৰ মূৰত আজি। আৰু ইফালে আমাৰ লিজু নাযায়, বিহু নাচিব যাব ক'ত? বঙাইগাঁও ন, বঙাইগাঁও বিহু নাচিব যাব তাই আমাৰ লগত আজি নাযায়। নানিকে এবাৰ দেখুৱাই দিওঁ, ধুনীয়া লাগিছে এয়া। আমি যাব ওলালোঁ, চুলিটো ভাল কৰা নাই দেই, কপৌ ফুল এটা ল'লে আৰু ভাল লাগিলে। পাব চাগে তেনে কপৌ ফুল, তাতে লগাই ল'বি আৰু। আঙুৰি চাই খাই ল, খাবি? বেয়া গোটেইসোপা, এয়া আঙুৰ গোটেই বেয়া, মাইনা ময়ে আনিছিলোঁ কিন্তু বেয়া। এই আমাক বিহু নাচিব ওলালে, বাই বাই, ৰাতি হ'ব ন? অঁ ধুনীয়াকৈ একপি মাৰি লোৱা, পিছত মাৰাই নহ'ব। এই আমাৰ ফটো মৰাত ব্যস্ত উইদাউট মেকআপত, বিউটিত মাৰি দিয়া। ইয়াৰ পৰা মেকআপ কৰি গ'লে অৱশ্যে বেয়া হৈ যাব তালৈ। অঁ কেনেকৈ গাড়ী ওলালে মোক? হেল্ল' এয়া আমাৰ যাবলৈ চব ৰেডি, গেট চেট পূৰা তালা মাৰি লৈছে, কোনো নাই ঘৰত আজি। আৰু ইফালে কেমেৰামেন লিজিয়ে মাইনে পূৰা ফটো মাৰাত ব্যস্ত এয়া। আৰু ইফালে পিছফালে পেহী আৰু পেহা, ইফালে গাড়ী ওলালে, আগত ভাইটিও যাব। ইফালে মাকে জীয়েকে ফটো শ্বুট কৰি আছে, বাবা ভাল লাগিছে। এয়া কেমেৰামেনৰ অৱস্থা চাওক, ধামা নেকি আৰু আমি আহি আহি কলাইগাঁও পালোঁ। এয়া কলাইগাঁও চাহ বাগান, আপোনালোককো অলপ দেখুৱাই দিলোঁ। টংলা আহি পালোঁ আমি, এয়া চাৰিওফালে তামোলৰ বাৰী আছে ইয়াতে, পিছত ভালকৈ দেখুৱাম বাৰু। মই আগতেও 4-5 বাৰমান আহিছোঁ টংলা, ফাৰ্ষ্ট টাইম নহয় মোৰ। আৰু ইফালে আগত গাড়ী 2খনমান আছে, আৰু কোনোবা বেলেগ আলহী আহিছেগৈ চাগে পেহাহঁতৰ। আৰু ইফালে পেহা ঢেঁকীৰ পৰা কিবা মোনা উলিয়াইছে, বজাৰ কৰি লৈ আনিছে বোলে কিবা। মোৰ গৰমত গৰম পানী এতিয়া নৰ্মেলে খাব পাৰি।
ডাল বেছি গৰম কাৰণে ভিতৰত যোৱা নাই। আমি বাৰান্দাতে মাইনা মই চাহ খাব লৈছোঁ আৰু ইফালে আমাক পিঠা দিছে তিলিবিধ, তিলপিঠা আৰু দুটা বেলেগ পিঠা, নাম নাজানো মই। ইয়াতে আহিহে বিহু বিহু লাগিছে, গুৱাহাটীত থকা হ'লে বিহু যে নালাগিলে হয়। ইয়াতে আহি ভালেই লাগিছে বাৰু। চোতালত চাইকেল এখন দেখা পালোঁ, তাকে মাইনাই মই অলপ চলাবলৈ বাহিৰত ওলাই আহিলোঁ। আৰু বহুত দিনৰ মূৰত চাইকেল চলাইছোঁ, পাৰিম নে নাই, পৰিম যেনে লাগিছে। চাই থাকক আপোনালোকে, মই চলাব পাৰিম। দৌৰিয়ে চলাই আহিবা, চলাই চাওঁ। এতিয়া মাইনাই মই ডাবল কৰি যাম, মাইনাই ইয়াত বহিব, ট্ৰাই কৰি চাওঁ। উঠিলো দে, তই আগত উঠিলোচোন, পাৰিবি নোৱাৰ, মই আগে উঠি পাৰিম, সাৱধান হ'বি কিন্তু, পাৰিম বুলিয়ে কৈছোঁ। ৰুক ৰুক, পেলালে মোক নক'বি কিন্তু, হৈছেনে নাই। উঠালোঁ যেন তেন, পিছফালে মাইনা বহি আছে, নিজকে দেখুৱা আৰু কি, কিন্তু কি দেখুৱাই আছ, মই নুঠো, নিজকে এবাৰ দেখুৱা, কেমেৰা ভাল নাচাবি, পাৰিছো দে, পকাই গৈছো, গৰম উঠিছে বহুত, পিছফালে মাইনা আছে দেই, ভালকৈ দেখুৱা নিজে। এতিয়া ইভিনিং 5টামান বাজিছে আৰু আমি এয়া ঘৰে ঘৰে বিহু খাইছোঁ। মানুহঘৰ মই ভালকৈ চিনি নাপাওঁ, পেহাঁতৰ কিবা নিজৰে মানুহ হয়। আজি মই ফাৰ্ষ্ট টাইম ইয়াতে সোমাইছোঁ, আগতে টংলা আহিছোঁ যদিও ইয়াত অহা নাই বাৰু। আৰু ইয়াতে প্ৰত্যেকটো ঘৰতে তামোলৰ বাৰী আৰু পুখুৰী আপোনালোকে পাব, চব ঘৰতে তামোলৰ বাৰী পুখুৰী আছে। আৰু ইফালে ঘৰখন দেখিছেনে, আমি আপোনালোকে কিমান পৰিপাটিকৈ ৰাখিছে, সঁচাই ৰাভা মানুহবোৰ বহুত পৰিষ্কাৰ আৰু পৰিপাটি হয়। আৰু ইফালে আমাক খাব দিছে ৰহি আৰু গাহৰি মাংস ভাজি, আজি বিহু যিহেতু ঘৰে ঘৰে গাহৰি আৰু ৰহি। আৰু মই আপোনালোকক এতিয়ালৈকে কোৱা নাই টংলা কোন জেগাত আহিছোঁ, মই টংলা নিজ দলাত আহিছোঁ, দলাত। আৰু টংলাৰ পৰা যদি কোনোবা মোৰ ভিডিঅ' চাই আছে কমেণ্ট এটা কৰিব, ভাল লাগিব। ইয়াতে এতিয়া আমি মানুহ এঘৰত ভাত খাব আহিছোঁ, ইফালে পুখুৰী, গোটেই ঘৰে ঘৰে পুখুৰী, নেমু গছ, ধুনীয়া লাগিছে। মানে চাহ মাছ ইফালে ফোন কৰি দে, ইয়াতে চিনি পাবচোন, এই অলপ আগতে আহি পাইছোঁ, অলপ মানে এটা বজাত আৰু। মাটি ভাল ন ইয়াতে, খেতি মাটি আৰু যি কৰে তাতে। এইফালে দি যাওঁ নেকি, কিমান পুখুৰী আছে, ভিডিঅ'ত ওলাব নেকি, মই ভিডিঅ' বনাই আছোঁ। অ' নাগে না, মই নোলাবি, মই ইমান ধুনীয়া ওলাইছে, এইটো পেহী, কি মাতিব লাগে, পেহী মাতিব, পেহী ন, আমাৰ পেহী ননন, পেহাৰ ভণ্টি, অঁ ঘৰ টংলাতে বিয়া হৈছে, ঘৰৰ ওচৰতে। এতিয়া আপোনালোকৰ ঘৰত গৈ আছোঁ নেকি আমি, অঁ হয়, পিছফালৰ পৰা, পিছফালৰ পৰা আহিছোঁ, মোক খেলি মেলি লাগিছে, ফ্ৰণ্ট চাইডে আহিলে জানো চিনি পাওঁ বাৰু। এতিয়া ভিতৰি ভিতৰি গৈ আছোঁ আমি, সেইটো কাৰণে মোৰ অলপ খেলি মেলি লাগিছে। মাছ আছেনে আপোনালোকৰ নেকি, এইটো নহয় মাছ, এইটো পেহীহঁতৰ পুখুৰী, মাছ আছে ন, ইফালে পুখুৰী, তামোল বাৰী, চব ভাল লাগিছে আহি ইয়াতে। আৰু এয়া লিচু গছ, লাগিছে ন, এয়া ইয়াত, এইটো কাৰ ঘৰ আছিলে, নিকুবাহঁতৰ ঘৰটো আছিলে নেকি, অঁ ইহঁতৰ ঘৰটো আছিলে ন,
ইয়াতে আহি আজি নতুন কথা এটা জানিব পাৰিলোঁ, নজনা কথা এটা। আৰু ইফালে আপোনালোকে দেখিছেনে গুটি ভঁৰাল, ইয়াতে ঘৰে ঘৰে গুটি ভঁৰাল আৰু গুটি ভঁৰালবোৰ চব একে চেম ডিজাইনত বনায়। আৰু ইফালে দেখিছেনে প্ৰসাদ, আজি যাৰ যাৰ ঘৰত গৈছোঁ চবতে প্ৰসাদ দিছে। মই ভাবি আছোঁ কিয় প্ৰসাদ দিছে আজি। তাৰপিছত মই পেহী সুধিলোঁ আৰু পেহীয়ে ক'লে বহাগৰ এক তাৰিখে ৰাভা মানুহ বুলি এনেকৈ ভঁৰালত শৰাই দিয়ে। নতুন কথা এটা শিকিব পাৰিলোঁ ইয়াতে আহি। এতিয়া আমি সেই পেহী ঘৰ যে আহিছিলোঁ, ইয়াতে অলপ ৰেষ্ট লৈ লৈছোঁ বিছনাত। সেয়া মাইনা পূৰা বিছনাত বাগৰি বাগৰি মোবাইল চাইছে। এতিয়া হাত ভৰি ধুই মেলি অলপ বিছনাত বাগৰি লৈছোঁ। আজি মঙলদৈ যোৱা অলপ দেৰি হ'ব বুলি কৈছে, ৰাতিকৈহে মঙলদৈ যাম বুলি। আৰু ৰাতিৰ ভাত ইয়াতে খাই যাম কৈছে পেহীয়ে। তাকে অলপ ইয়াতে ৰেষ্ট লৈ লৈছোঁ, সাগৰো লাগি গৈছে আৰু আজি বহুত বেছি গৰম ইয়াতে। তাকে ইয়াত অলপ ৰেষ্ট লৈ লওঁ, ৰাতিকৈ লাহে লাহে যামগৈ আৰু। টংলাৰ পৰা মঙলদৈ বেছি দূৰ নহয় বাৰু, আধা ঘণ্টামান লাগে নেকি নহয়নে? কিমান লাগে? 30-40 মিনিটমান লাগে আৰু ন? 40 মিনিটমান লাগে মঙলদৈটো টংলা তেনেকৈ। সেইকাৰণে আমি ৰাতি ভাত ইয়াতে খাই যাওঁ আৰু ইয়াতে অকণমান সময় ৰেষ্ট লৈ লওঁ। ৰাতি 9টা বাজিলে আমি এতিয়ালৈকে টংলাতে আছোঁ, যোৱাগৈ নাই। ভাত চাত খালোঁ বাৰু, ভাত খাই মেলি চবেই গৰম কাৰণে চোতালতে এনেকৈ বহি আছোঁ। আৰু আলহী আহিছেগৈ যিহেতু, পেহীৰ দেউৰকেইটা আহিছে, চবেই কথা পাতি আছোঁ বাহিৰত। আৰু ইফালে ছোৱালীকেইজনী পেহাহঁতৰ ঘৰৰে হয়, এনেই সিহঁতে চোতালতে বিহু নাচি আছে। গুড মৰ্ণিং এভৰিৱান। কালি ৰাতি আমাৰ অহা দেৰি হৈছোঁ, ৰাতি ভিডিঅ' কৰা নহ'ল। আৰু মই শুই উঠিয়ে বেলকনিত ওলাই আহিছিলোঁ আৰু ধুনীয়া বস্তু এটা দেখা পালোঁ, ভাবিলোঁ আপোনালোককো দেখুৱাই দিওঁ। এয়া দেখিছেনে চৰাইৰ বাহ, ইমান ধুনীয়াকৈ ভেণ্টিলেটৰত বনাইছে। গুচাই দিলোঁ আকৌ ইহঁতে এনেকৈ বাহ সাজি লৈ বোলে। আৰু এটা আছে এইফালে দেখুৱাই দিছোঁ আপোনালোকক, এয়া বেলেগ এটা ভেণ্টিলেটৰত এনেকৈ চৰাইৰ বাহ সাজিছে, ইমান ধুনীয়াকৈ। আৰু চৰাইবিলাক বহুত সৰু সৰু হয়, ভিতৰত সোমাইছে, এতিয়া দেখা পোৱা নাই বাৰু। আৰু এতিয়া মাইনাই মই গুৱাহাটী যাব ওলালোঁ আৰু এযোৰ কাপোৰকে পিন্ধি আছোঁ। আপোনালোকে দেখিছে আমি এৰাতিৰ কাৰণে আহিছিলোঁ, কিন্তু দুৰাতি থাকিলোঁ আৰু এতিয়া গুৱাহাটী যামগৈ আমি দুইজনী। আৰু আশা কৰোঁ আপোনালোকে আজিৰ ভিডিঅ'টো চাই ভাল পালে। আৰু যদি ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট লগতে প্লিজ সকলোৱে ছাবস্ক্ৰাইব কৰি দিব। আৰু নেক্সট এটা ভিডিঅ'ত সকলোকে লগ পাম। আজিলৈ বাই বাই।